পূৰ্ণিমাৰ জোনে ধানে মধুৰ ধাৰা ৰূপৰাগী যমুনা মধুমতী ৰূপৱতী সুন্দৰী মুকুন্দৰ ৰৈ আছে চোৱা সখী নয়ন জোৰাই। আহা হে সখীসকল, পাম কৰো প্ৰকৃতিৰ অমীয় মাধুৰী। সুন্দৰ সুন্দৰ কানাই, তোমাৰ সৌন্দৰ্যৰ ৰূপত মোহিত আমি। তোমাৰ ৰূপ তুলনাবিহীন। নন্দৰ দুলাল কৃষ্ণ, গোপিনী মন প্ৰাণ হৰিণী, তুমি দেখুৱাইছা মৰততে সৰগৰ নন্দন কানন। গোপিনীৰ মনত তুমি তুলি দিছা আনন্দৰ ঢৌ। বজোৱা কৃষ্ণ, বজোৱা তোমাৰ সেই মোহন মুৰলী। তোমাৰ এই মুৰলীৰ ধ্বনিত শৰতৰ এই পূৰ্ণিমা ৰাতি। তেতিয়াহ'লে আহা হে সখীসকল, শৰতৰ এই সুন্দৰ পূৰ্ণিমা নিশাটি মোৰ বংশীৰ ধ্বনি আৰু তোমালোকৰ নৃত্যই আৰু সুন্দৰ কৰি তুলো। উচিত অনুচিতৰ কথা কৈ কিয় গোপীসকলৰ মনত